তোমাৰ চিঠি পঢ়ি, তোমাৰ চিঠি দেৰিকৈ পালো, এই পঢ়ি উঠিলো জানা। কিমান দিনৰ বিৰতিত তোমাৰ সুগন্ধৰ জাক জাক লৰিয়লি, নীলা খামৰ সেই জাপকেইটা খুলি মোৰ বুকুলৈ ঢপলিয়াই আহিছিল। প্ৰতিটো ভাজত উচ পিচাই আছিল অন্তহীন উৎকণ্ঠাৰ হাজাৰটা নিৰ্বাক আলাপ, আঙুলিবোৰ কঁপি উঠিছিল। সময়বোৰ ৰৈ গৈছিল, কোনোবা অচিনা ষ্টেচনত ৰেলৰ উকি তিতি জৰুলি জুপুৰি হোৱা অপেক্ষাৰ অধীৰ মুহূৰ্তবোৰৰ দৰে মই ঢপলিয়াই ফুৰিছিলো। তোমাৰ স্পৰ্শৰ নীলা সমুদ্ৰখনৰ ওপৰেৰে ভাল পোৱাৰ এজাক বতাহ সাৱতি মোৰ দুচকু তোমাৰ আঙুলিৰ বাবত গজা শব্দৰ ভাল পোৱা খামুচি। কৰ অজানা ডাকোৱাল সেউজীয়া শিপাৰ পংখেদি পোখা মেলা তোমাৰ চিঠিৰ নীলা কঢ়িয়াই লাল কাল, তাৰ জুলুঙাৰ বুকু খামুচি উৰি আহিল মোৰ হাজাৰ আহিনৰ সেউজীয়া শিপা। প্ৰতিটো শব্দত আঘোণৰ ঠোক ঠোক সোণোৱালী ভাল পায়।